মাই ডিয়ার স্টুডেন্টস ওয়েলকাম আজি এই ভিডিওটি ক্লাস এইটর গণিত পাঠ্যপুথির পার্ট নং টু অনুশীলনী টু পয়েন্ট ওয়ানর কোয়েশন নম্বর ওয়ানর গণিত সমাধান করে বুঝাই দিয়ার চেষ্টা করা হব মাই ডিয়ার স্টুডেন্টস আজি অষ্টম শ্রেণীর অনুশীলনী টু পয়েন্ট ওয়ানর সম্পীকরণব সমাধান করা এই গণিত এই গণিতসমূহ কৰাৰ আগতে আমি দুটামান কথা জানি ল'ব লাগিব আহ জানি লওঁ সমীকৰণ সমাধানৰ নিয়ম দুয়োপক্ষৰ লগত একোটা সংখ্যা যোগ কৰি আমি সমাধান কৰিব পাৰোঁ দুয়োপক্ষ মানে সুপক্ষ আৰু বাওঁ পক্ষ দুয়োপক্ষৰ পৰা একেটা সংখ্যা বিয়োগ কৰিও কৰিব পাৰি বা দুয়োপক্ষৰ একেটা সংখ্যাৰে পূৰণ কৰিও কৰিব পাৰি বা দুয়ো পক্ষকে একেটা অক্ষণ্য সংকাৰে শৰণ কৰি পাঁচ নম্বৰ নিয়মটো হ'ল সমীকৰণত থকা ৰাখি বা পদসমূহৰ চীনৰ সলনি কৰি বাপক্ষৰ পৰা সুপক্ষলৈ আৰু সুপক্ষৰ পৰা বা পক্ষলৈ পক্ষান্তৰ কৰি পদ বা ৰাখি পক্ষান্তৰ কৰিলে ধনাত্মক ৰাখি বা পদটো ঋণাত্মক হয় আকৌ ঋণাত্মক ৰাখি বা পদটো ধনাত্মক হয় মানে প্লাছ থাকিলে মাইনাছ হৈ যায় মাইনাছ থাকিলে প্লাছ হৈ যায় আৰু শেষৰ নিয়মটো হ'ল বৰ্জকৰণ প্ৰক্ৰিয়া তাৰমানে ৰাখিটো এ বাই বি ইকুৱেল চি বাই ডি আছে এইটো কি হৈ যাব এ ইন টু ডি আমাৰ নম্বৰ কি হ'ব বি ইন টু চি আহা এতিয়া কৰোঁ ইয়াত আছিলে ৰাখিটো ফ'ৰ এক্স প্লাছ ফাইভ ইকুৱেল টু টুৱেণ্টি ওৱান এইটো আমি দেখিলোঁ ইয়াত প্লাছ ফাইভ আছে আমি উভয় পক্ষৰ লগত ফাইভ মাইনাছ কৰিও কৰিব পাৰি এইদৰে কৰিব পাৰোঁ 4x এক্স 5 ফাইভ মাইনাস ফাইভ ইকুয়াল টু টুয়েন্টি ওয়ান ইয়াদ ফাইভ নয় এতিয়া সুপক্ষ তো আমি কি করে মাইনাস ফাইভ করবেন কি হব ফোর এক্স থাকলে ফাইভের পর ফাইভ মাইনাস 0 জিরো হয়ে টু ফাইভ গলে কি হব সিক্সটিন এতে আমি আপনি কী উভয় আমি হৰণ কৰি দিওঁ ইয়াতো ফ'ৰ দিলোঁ ইয়াতো ফ'ৰ দিলোঁ ঠিকেই হ'ব ফ'ৰ ফ'ৰ কেনচেল হৈ গ'ল এক্স থাকিল চাৰি চাৰি গুণ ষোল্ল ফ'ৰ নাইবা এই অংগণিতটো আমি এইদৰেও কৰিব পাৰোঁ বা তোমালোকৰ যিটো সুবিধা হয় সেইমতে কৰিবা আহা ইকুৱেলটো কিমান আছিলে টুৱেণ্টি ওৱান প্ৰশ্নটো তেতিয়া আমি এইদৰে কৰিব পাৰোঁ ফ'ৰ এক্স এতিয়া দেখিলোঁ সমান চিহ্ন সুফলে কি আছে টুয়েন্টি ওয়ান বা কি আসলে প্লাস ফাইভ আমি যদি পক্ষান্তর কর মানে বা ফলার পর সুফালে নিউ তাহলে প্লাস থাকলে কি হয়ে যায় মাইনাস হয়ে যায় আর মাইনাস থাকলে প্লাস হলে হতে কি হবো ফোর এক্স ইকল টু টুয়েন্টি ওয়ানের পর ফাইভ গেলে কি হব সিক্সটিন এক্স ইক টু কি হব সিক্সটিন বাই ফোর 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 যা সিক্সটিন তারপর এক্স ইকুৱেল টু ফ'ৰ নাম্বাৰটোতো আছিলে ছেভেণ্টিন ৱাই মাইনাছ থ্ৰী ইকুৱেল টু ফৰ্টি এইট এইটো প্ৰথমে আমি এইটো নিয়মত কৰিলোঁ যিহেতু মাইনাছ আছিলে মাইনাছ থ্ৰী আমি কি কৰিব পাৰোঁ উভয় পক্ষৰ লগত প্লাছ থ্ৰী কৰি দিব পাৰোঁ মাইনাছ ছেকেণ্ড প্লাছ হ'ল ত' ফৰ্টি এইটৰ লগত আমি প্লাছ থ্ৰী কৰি দিলোঁ কিমান হ'ব এতিয়া ছেভেণ্টিন ৱাই মাইনাছ থ্ৰী প্লাছ থ্ৰী কেঞ্চেল হৈ গ'ল ফৰ্টি এইটৰ লগত থ্ৰী প্লাছ কৰিলে কিমান হয় ফিফটি ওয়ান এতিয়া আমি দেখিলভেন্টিনে আমি যদি লগত উপাভক্ষারভেন্টিনে ডিভাইড কৰোঁ তেনেহলে কিমান হব ফিফটি ওৱান বাই সেভেন্টিন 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 কেনসেল কর সেভেন্টিন থ্রি যা ফিফটি ওয়ান ওয়াই ইকল টু থ্ৰী বা কৰিব এইদরে এইটো ইজি হব সেভেন্টিন ওয়াই মাইনাস থ্রি ইকল টু ফর্টি এইট ছেভেণ্টিন ৱাই ইকুৱেল ফৰ্টি এইট বা পকত কি আছে মাইনাছ থ্ৰী এইটো সু পক্ষলৈ গ'লে কি হ'ব পক্ষান্তৰ কৰিলে প্লাছ হৈ যাব প্লাছ থ্ৰী তাৰপিছত কি কৰিব লাগিব ছেভেণ্টিন ৱাই ইকুৱেল ফৰ্টি এইটৰ লগত থ্ৰী প্লাছ কৰিলে কি নহ'ব ফিফটি ওৱান কি হ'ব ৱাই ইকুৱেল টু ফিফটি ওৱান ইয়াত যদি পুৰণত থাকে এইটো ইপিনে আহিলে শৰণত হৈ যাব মানে ডিভাইড হৈ যাব চেভেন চেভেন টেন লগত থ্ৰী ইন টু কৰিলে কোৱা নাই ফিফটি টু তাৰ ফল ৱাই ইকুৱেল টু থ্ৰী আমি এইদৰে কৰিব পাৰোঁ তিনি নম্বৰটো আছিলে মাইনাছ এইট প্লাছ টু এক্স ইকুৱেল মাইনাছ ফ'ৰ এইটো কিদৰে কৰিম আমি যিহেতু আমাৰ এক্সৰ মান উলিয়াব লাগে টু এক্স ইকুৱেল টু মাইনাছ ফ'ৰ এইটো সৌ ছাইডত আছে সমান চিহ্নৰ ইয়াত মাইনাছ আছে যদি আমি পক্ষান্তৰ কৰোঁ তেনেহ'লে মাইনাছ টু কি হৈ যাব প্লাছ হৈ যাব প্লাছ এইট এতিয়া চালোঁ টু এক্স ইকুৱেল ফ'ৰৰ আগত মাইনাছ আছে আৰু এইটোৰ আগত প্লাছ আছে যদি এটাৰ আগত প্লাছ আৰু এটাৰ আগত মাইনাছ থাকে ডাঙৰটোৰ পৰা সৰুটো বিক কৰি দিব লাগে আঠৰ পৰা ফ'ৰ গ'লে কিমান ফ'ৰ আৰু ডাঙৰটাৰ আগত ছাইনটো পৰে ডাঙৰ আগত কি আছে প্লাছ আছে প্লাছ হ'ব টিকেল এক্স ইকুৱেল কি হ'ব ফ'ৰ যিহেতু এইটো পুৰণত আছে এইপিনে আহিলে হৰণত হৈ যাব দুই দুগুণ চাৰিফল এক্স ইকুৱেল টু এইটো হ'ব আনচাৰ এতিয়া নাম্বাৰ ফ'ৰটো কৰোঁ নাম্বাৰ ফ'ৰটো আছিলে ছিক্স এক্স বাই ছেভেন ইকুৱেল টু ফৰ্টি টু এইটো দুটা নিয়ম আছে তাতে এটা নিয়মেই দেখাই দিছোঁ এইটো আমি ক্ৰছ মাল্টিপ্লিকেশ্যন কৰি এইদৰে শিকাইছিলোঁ নহয় এ বাই বি ইকুৱেল কি হয় চি বাই ডি কি হয় এ ইন টু ডি সমান বি ইন টু চি এইটো নিয়মত কৰিম ইয়াত তলত কি আছে ইয়াত ফৰ্টি টু বাই কিবা এটা তাৰমানে ওৱান থাকে যিকোনো একটা সংখ্যা লিখিলে তার তলত কি থাকে ওয়ান থাকেই এটা আমি কি করে এই ক্রস মিল সিক্স এক্স ইন্টু ওয়ান কি হবো সিক্স এক্স আর সেভেন ইন্টু ফর্টি টু কি হবো আমি এইদরে লিখে দিলাম এক্স রে এক্স ইকাল টু সেভেন ইন্টু ফর্টি টু বাই সিক্স ছয় সাত গুণ বিয়াল্লিশ এতে এক্স ইকাল টু সেভেন সেভেন যার মানে সাত সাত গুণ ফর্টি নাইন এইটার পর আনসার এতিয়া ছিক্স নম্বৰটো কৰোঁ ছিক্স নম্বৰটো আছিলে থ্ৰী এক্স ইকুৱেল ওৱান এইটি প্লাছ ছিক্স এক্স থ্ৰী এক্স দেখিলোঁ আমি প্ৰথমে কি চাব লাগে একেই যেনেকৈ ইয়াৰ ইয়াৰ এক্স আছে ইয়াৰ লগত ধৰক তো ইয়াৰ লগতো এক্স আছে এই এই এইটো আমি পক্ষান্তৰ কৰি ল'ব লাগিব থ্ৰী এক্স আছে ইয়াত প্লাছ আছে তাৰপিছত যদি সমান চিহ্নৰ এই তাৰমানে সোঁৱৰ ছাইডৰ পৰা বাওঁফালে আনো তেতিয়ালৈকে ছাইনটো মাইনাছ হৈ যাব যিহেতু প্লাছ আছে মাইনাছ হৈ গ'ল কি আছে ওৱান এইট্টি ঠিকেই হ'ব যদি মই কৈছিলোঁ ন যে এটাৰ আগত মাইনাছ আৰু এটাৰ আগত প্লাছ থাকিলে ডাঙৰটোৰ পৰা সৰুটো বিক্ৰী কৰি দিব লাগে ছিক্সৰ পৰা থ্ৰী গ'লে কিমান থ্ৰী আৰু ডাঙৰটোৰ আগত ছাইনটো পৰে ডাঙৰ আগত কি আছে মাইনাছ মাইনাছ হ'ল মাইনাছ থ্ৰী এক্স ইকুৱেল টু ওৱান এইট্টি এতিয়া মই এক্সৰ ভেলিউ ওলাব লাগে এক্স ইকুৱেল টু মাইনাছটো থাকি যাব ওৱান এইট্টি বাই থ্ৰী তিনিদিন কৰাটো গ'লে তিনিশ গুণ ওঠৰ হৈ গ'ল তাৰপৰা এক্স ইকুৱেল টু মাইনাছ ছিক্সটি এইটো হ'ব আনচাৰ ছেভেন নম্বৰটো আছিলে টু এক্স প্লাছ থ্ৰী ইকুৱেল এক্স প্লাছ ফ'ৰ এতিয়া আমি কিদৰে কৰিব লাগিব প্ৰথমে আমি এক্সকেইটা চাব লাগিব এক্স এইটো আছে আৰু এইটো আছে তাৰ প্ৰথম টু এক্স লিখিলোঁ যিহেতু এইটো সমানচিনৰ সিপাৰ আছে তাৰমানে সোঁচাৰ্টত আছে আমি বাপক্ষত আনিব লাগে এইটো প্লাছ আছে মানে চাইন নাথাকিলে প্লাছ বুলি বুজায় তেনে এইপিনে আহিলে মাইনাছ হ'ল এইপিনে কিমান আছে ফ'ৰ এইটো প্লাছ আছে এইটো পক্ষান্তৰ কৰিব লাগিব চাইণ্ট থাকি যাব মাইনাছ কিমান হ'ল টু এক্সৰ পৰা এইট ইয়াত মানে কি এক্স আছে মানে কি এইটো ওৱান ওৱান এক্স মানে টুৰ পৰা ওৱান গ'লে ওৱান তাৰমানে আমি এক্স লিখিব পাৰোঁ ইকুৱেল টু ফ'ৰ মাইনাছ থ্ৰী ওৱান তাৰপৰা এক্স ইকুৱেল টু ওৱান এতিয়া ইয়াত আছিলে এইট নম্বৰটো টু মাইনাছ ফাইভ এক্স ইকুৱেল থ্ৰী এক্স মাইনাছ নাইন আমি কিদৰে কৰিব লাগিব প্ৰথমে এক্সকেইটা চাব লাগিব এক্স থকা চাব লাগিব ইয়াত কি আছে মাইনাছ ফাইভ এক্স মাইনাছ ফাইভ এক্স লিখিলোঁ সোঁ ছাইডত কি আছে সমান চিহ্নৰ থ্ৰী এক্স প্লাছ থ্ৰী এক্স এইটো ছাইড চেঞ্জ কৰিলে কি হ'ব মাইনাছ থ্ৰী এক্স এইপিনে কিমান আছে মাইনাছ নাইন এই যিহেতু এইটো প্লাছ আছে একো ছাইড নাই মানে প্লাছ এইটো চাইড চেঞ্জ কৰিলে কি হ'ব মাইনাছ টু আমি জানো যে মাইনাছে মাইনাছে কি হয় প্লাছ হয় কিন্তু ছাইনটো কি হয় মাইনাছ পাঁচে তিনি আঠ তাৰমানে এইট এক্স ইকুৱেল ইয়াৰ দুইটাই নাইনৰ আগতে মাইনাছ আছে টুৰ আগতে মাইনাছ আছে কিন্তু মাইনাছ মাইনচে প্লাছ হ'ব কিন্তু ছাইনটো মাইনাছ হ'ব ন দুই এঘাৰৰ তেতিয়া দেখিলোঁ আমি মাইনাছ মাইনাছ কেঞ্চেল হৈ গ'ল এক্স ইকুৱেল টু এই চাইডৰটো ওপৰত বয় বাই এইট এইটো হ'ব আনচাৰ এতিয়া হা নাইন নম্বৰটো কৰোঁ নাইন নম্বৰটো আছিলে ফাইভ ইণ্টু পি মাইনাছ থ্ৰী ইকুৱেল থ্ৰী ইনটো পি প্লাছ টু কিদৰে কৰিব লাগিব এইটো ইনটো বুজাই প্ৰথমে আমি এটোৰ লগত এটো পূৰণ কৰিব লাগিব ফাইভৰ লগত পি পূৰণ কৰি লাগিব ফাইভ পি তাৰপিছত চাইনটো দিলোঁ মাইনাছ তাৰপিছত ফাইভৰ লগত আকৌ থ্ৰী পূৰণ কৰিব লাগিব তিনি পাঁচগুণ পোন্ধৰ ইকুৱেল এইটো ইনটো বুজাই ইয়াত একো চাইন নম্বৰ এইটোৰ লগত ইনটো কৰিব লাগিব থ্ৰী পি কি আছে প্লাছ তিনিটো গুণ ছিক্স তাৰপিছত ফাইভ পি আৰু পি থকা এই ৰাখিখনতো আছে এইটো ইয়াত প্লাছ আছে এইপৰা আহিলে কি হ'ব মাইনাছ থ্ৰী পি আৰু সংখ্যাবিলাক সুফাল লৈ যাব লাগিব তাৰমানে ইয়াত ছিক্স আছে এইপৰা কি আছিলে মাইনাছ ফিফটিন এইটো ছাইড চেঞ্জ কৰিলে কি আহিবতো প্লাছ ফিফটিন এতিয়া কিমান হ'ব ফাইভৰ পৰা থ্ৰি পি কৰি লিখিব নাই টু টু পি কুৱেল ছ পনেরো যোগ করলে কেম হবো একুশ টুয়েন্টি ওয়ান দেয়ার ফোর পি ইকল টু কি হব টুয়েন্টি ওয়ান বাই টু এই হব আনসার এটা টেন নম্বর তো আচ্ছা থ্রি বাই ফোর ওয়াই ইকুয়াল মাইনাস নাইন এই আমি বজ্রগুলন প্রতিো করি থ্রি বাই ফোর ওয়াই ইকুয়াল মাইনাস নাইন তার কি নাইনের তলত ওয়ান আছেই যিকোনো সংখ্যা থাকিলে তেনেকৈ আমি কি কৰিম বৰ্জ্য কৰি কিদৰে কৰিম এতিয়া ফ'ৰ ৱাই ইন টু মাইনাছ নাইন আপুনি কি হ'ব থ্ৰী ইন টু ওৱান তাৰমানে থ্ৰী ইণ্টু ওৱান থ্ৰী এতিয়া প্লাছ মানে মাইনাছ চাইন কিমান থাৰ্টি ছিক্স ৱাই ইকুৱেল টু থ্ৰী এতিয়া ৱাই ইকুৱেল টু কি হ'ব থ্ৰী এতিয়া মাইনাছটো আছিলে এই মাইনাছ টু বাই কি আজিব থাৰ্টি ছিক্স তিন একুণ তিন তিন এক গুণ তিন তিন দুগুণ ছয় তার মানে ওয়াই ক্যালটি কি হব মাইনাস ওয়ান বাই টুয়েলভ থ্যাংকস ফর ওয়াচিং ইয়ার পরবর্তী ভিডিওত এই পাঠর বাকি গণিতমূর বুঝাবলে চেষ্টা করা হব পর্যায়ক্রমে